ভিডিঅ'লৈ যায় এতিয়া আজি মই বনাম স্পাইৰেল পটেটো জীৱনৰ প্ৰথম নজনা বস্তু এটা চাও কেনেকুৱা বনে ব্লগাৰৰ কথা ক'ব দে বেকগ্ৰাউণ্ডৰ পৰা মিউজিক নিদিবি একে চুই সোমোৱাই এনেকৈ লৈ গুচি আহিম হ'ব দিয়ক কেমেৰা পাৰ্চন কাটি দিব পিছত দেখাম এয়া দেখিছে প্ৰফেশ্যনেল চেফ না এইবিলাক মই জন্মগতভাৱে শিকি আহিছোঁ মোৰ মাৰ আফিয়া বেগমে কেনেকৈ ধুনীয়া শিকাইছে মোক এইবিলাক কিবা যদি শিকিবলৈ মন আছে আপোনালোকে কণ্টেক্ট কৰিব মোক হোৱাটছএপত ফেচবুকত ইনষ্টাগ্ৰামত হয় দে ষ্টিক দে এতিয়া আহিল মেইন কোৰ্চলৈ এতিয়া আহিলো চাই যাওক কোনেও নাজানে যে মই যে ঘৰত বনাই খাওঁ হে ইস কি কথা ক'লে এইটো চিম্পি কোনটো আছিলে বন্ধ কৰি দিয়ক নোসোমাই কিয়া হ'লনে এতিয়া কি এনেকে স্পাইৰেল পটেটো কেতিয়া কাটে ৰ কিবা এটা আছিল নহয় হাততহে লৈ লয় বিকাই গৈছে কিমান ঘূৰাম আলুকেইটা ইমান টান কিয় তাৰপিছত কি কয় মছলা লগাই নেকি সেইটো বনাব পাৰিবি হা সেইটো সেইখিনি তোক দিছো এতিয়া মই মছলাখিনি জেগাত আকৌ তোক আকৌ ইমানখিনি কিয় কথা কৈ দিম ও মাই গড লাভ কি নাভাঙিবি তুমি এতিয়া ইমান থাকে এটা আছে সেইটো ৰচোন প্ৰথম তেৰাই কৰিছো প্ৰথম কি হয় সেইটো চাওঁ Wish you a Merry Christmas. Oh, sorry. क्या बनोगी तुम আৰু এজনী আহিছে ফিল্ডত ফিল্ডত আৰু এগৰাকী আহিছে চাওঁ তাইতো আৰু মোতকে প্ৰ তাই মোতকেও প্ৰ আল্লাহ Oh, মাইনো এয়া নীতিকে ফিল্ড নিতিকিব এইটো কথা হ'ল মই ইমান ধুনীয়াকৈ কাটিছোঁ इतना बड़ा पोटैटो से कैसे होगा কি হ'ল নেযায়ও নুশুনেও কি হৈছে মানে এইবিলাক বা মাইনুৰ কিন্তু কাটিছে ধাৰ ধাৰ মাইনু ৱাও Oh my god, পাৰিছে দেখোন দেখা মেৰা কামাল এই সৰুটো কাট মাইনে এটা চিং ওলাই গ'ল মই ৰেষ্টুৰেণ্ট এখন খুলি দিওঁ নেকি তাকে ভাবিছো এইটো উলিয়াই দিওঁ নেকি নেলাগে কাটি থাক তেতিয়া মোৰটো নিচিনা ফ্ৰাই কৰি দিম এতিয়া কি কৰিম এইটো গাইজ স্পাইৰেল পটেটো ইয়েছ I did it খাৰু পাতা নিচিনা লাগিছে দেখোন খাৰু এটা হেৰিটো বনাব লাগিব নহয় কি গাইজ ফাইনেলি মই কাটি ললো মাইনে আলু বৰা বনাই দিলে অলপ বেয়া হৈছে বাৰু তেওঁ হৈ যাব